ফ্ৰেণ্ডছ গুড মৰ্ণিং মৰ্ণিং মানে মৰ্ণিং পাই গ'ল এতিয়া 10:11 বাজিব হ'ল বজাৰ আজি দেওবাৰ বজাৰ কৰিছিলোঁ বজাৰ পৰা আহিলোঁ আহি মেলি কেনে এতিয়া বিশ্বনাথতে পৰি বিশ্বনাথ নহয় বাহিৰত এয়াচক বাহিৰত পাতিত মই বেটা আৰু গাৰ্গি আছোঁ ন এই চাতই মই বেটা গাৰ্গি শুই আছোঁ মানে বাগৰি আছোঁ এইয়া গাৰ্গি লাঠি লৈছে হাই বুলি কওঁতে গাৰ্গি আৰু মোৰ কালি হেয়াৰখিনি কাটিলোঁ হেয়াৰত অলপ মিচ এই হিৰডাল এইডাল এফালে অলপ মিষ্টেক কৰি দিছিলে কৰি দিলে এফালে অকণমান পাতলা কৰি দিলে এফালে অকণমান ডাঠকৈ থৈ দিলে হেয়াৰখিনি বাকী কেনেকুৱা লাগিছে এনে লুকটো আপোনালোকে কমেণ্ট বক্স অকণমান কমেণ্ট কৰি জনাব আজি আমাৰ দুপৰীয়া আহাৰটোত আছিলে আপোনালোকৰ এয়া ফুল আলু ফুল আলু মানে কিছুমানে কি কয় নাজানো আমি ফুল আলু বুলি কওঁ বাকী কি বুলি কয় এফালে মাছ মাছ আনিছিলোঁ ৰৌ মাছৰে মাছ হয়নে তাৰপাছত এই কটাৰীখনো আজি নতুন কিনি অনা দেই এইখন কটাৰীও কিনি আনিছোঁ শাকো পাতো মানে চব হয়নে জুই কোৱা জ্বলাব আছে চকাত নে ন গাড়ী হয়নে হয়নে গাড়ী বনাবিনে হে কোনে বনাব কোনে বনাব ন গাড়ী কোনে বনাব এইফালে জুই জ্বলোৱা হৈ গ'ল এইফালে কেৰাহী পতা হৈ গ'ল এতিয়া আৰু বনোৱা আৰম্ভ কৰা হ'ব আৰু বেটা কিবা কবি নেকি বেটা কৈ দেচোন এইটো ল এইটো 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 এচিয়াটো আজি আকাশখন অকণমান ডাৱৰীয়া ডাৱৰীয়া গৈছে বতৰটো ডাৱৰীয়া ৰ'দ চ'ত নাই তো অকণমান ডাৱৰীয়া ডাৱৰীয়া বৰষুণটো দিব যেন লাগিছে আৰু যিহেতু বৰষুণটো যেতিয়া দিব তেতিয়া মানে ভালকৈ দিব আৰু ফাইনেলি ইয়াত মাছ ফ্ৰাই কৰা আৰম্ভ কৰিলোঁৱেই কৰিলোঁ মানে মই নাই কৰা বা বেলেগে কৈছে মই মানে অলপ আৰু ভিডিঅ'গ্ৰাফিত আছোঁ তো মাছ ফ্ৰাই কৰা হৈ গ'ল আৰু মাছৰ পাছত বনোৱা হ'ব চব্জি ভাজিটো আৰু গাৰ্গীক বিশ্বনাথ সুধি আহিবলৈ কৈছোঁ বৰ চটপটাই ফুৰিছে উৎপাত কৰিছে শুইছনে গাৰ্গী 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 শুইছনে গাৰ্গী আমাক ইয়াত কি আছে দেখালে এইটো চাওঁ কি কি লাগি আছে চাওঁ এইটো ক'লা ক'লা কি লাগি আছে ন গাৰ্গী কি হৈছে লেতেৰা লাগি আছে ন মাছ হৈ গ'ল মই এপিচ ট্ৰাই কৰি চাওঁ কিয়নো মাছ মোৰ ফেভৰেট হয় মাছ আনিলে মই ট্ৰাই কৰি চাওঁৱেই মাংসতকৈ মোৰ মাছ ফেভৰেট চ' আজি দিনটো দেওবাৰ দিন আমাৰ এফালে বজাৰ হাট হয় আপোনালোকৰ ফালে হয় নহয় আপোনালোকে কমেণ্ট বক্সত জনাবচোন আৰু মানে কি হ'ল আজি দেওবাৰ দিনটোত মানে আপোনালোকৰ মাছ মাংস কিবা এটা নেখালে দেওবাৰ যেন নেলাগে বাকী দিনটো যিমানে খাই থাকোঁ লাগে আজি দিনটোত মাছ মাংস খালে দেওবাৰ যেন লাগে বা দিনটো ভালকৈ যোৱা যেন লাগে দেওবাৰ দিনটোত মানে আমাৰ সেইটোৱে আৰু নিয়ম আৰু তো আপোনালোকে জনাব আপোনালোকে ফালে আজি দিনটোত বজাৰ বহেনে কোনে কোনে চাইছে কমেণ্ট বক্সত আজি দেওবাৰ দিনটোত কিছুমান জেগাত বেলেগ দিনাখনো হয় বাৰু তো আমাৰ এইফালে দেওবাৰে বহে তো সেই আমি দেওবাৰে মাছ মাংস এটা নানিলে নেখালে মানে দিনটো পাৰ হোৱা যেন নেলাগে বা দিনটো আজি দেওবাৰ যেন নেলাগে ভাল নেলাগে মানে সেইটোৱে কথা মাকে খেলাই আছে পুতেকক পুতেকে খেলি আছে মাকৰ কোচত ন বেটা এনে কি আছে তালু ফুলি আছে যে আলু হৈ আছে এইফালে আলু ভাজি ফুল আলু ভাজি আপোনালোকে কওকচোন ফুল আলু কোনে কোনেনো ভাল পায় মই কিন্তু মজা লাগে ফুল আলু আমাৰ এফালে 30 টকা কেজি ফুল আলু 25 টকা মানে 50 টকা 2 কেজি দিলে দিলে আৰু তো ফুল আলু ভাজি থকা হৈছে তাকে ফাইনেলি ভাতটোকে খাই লওঁ আৰু ইয়াত কিনো আপুনি যিখিনি দেখাইছিলে সেইখিনিয়ে আপোনালোকৰ ওচৰত আছে মাছ আছে আলু আছে এইটো কিবা ঝাল আচাৰ টাইপৰ কিবা বস্তু হয় বাকী ইয়াত নিমখটো মোক লাগে ভাত খাবলৈ হ'লে আপোনালোকক কোনে কোনে খাই নিমখ ভাতৰ লগত ক'ব বাকী দাইল পানী আমুক তামুক এইবোৰেই আৰু ভাতটো খাই লওঁ তেন্তে তো ফ্ৰেণ্ডছ আমি দুজনে ভাতটো খাই লওঁ মানে খালোঁ মানে খালোৱে বাৰু খাই খাই ভিডিঅ'টো কৰি আৰু ভাতৰ লগত এই জলকীয়াটো কোনে কোনে ভাল পাব বাৰু এইটো শুকান জলকীয়া মোৰ কিন্তু ভাল লাগে কিন্তু ভাল লাগে তাৰপিছত ৰাম টিকা পৰে যেতিয়া হাগিব যোৱা হয় তেতিয়া ৰাম টিকা পৰে মানে এই জলকীয়াটো কিন্তু খাই পুৰি কেনে খাই মজা নাই বাৰু বহুতো ভাল লাগে নালাগে নাজানো মোক ভাল লাগে খালি ফাইনেলি ভাত চাত খাই তামোলো চুবাই দিলোঁ তামোলো চুবাই মেলি কেনে এতিয়া শুঙে নে কিয়ে জানো এই পুৰা বতাহ ফাগুণৰ পচুৱা বতাহ বুলিবলৈ ধৰিছে আমাৰ এই আইদেউ সন্দিকৈ আমাৰ এই কাঁহী বাতি অকণমান চম্ভালিছে
sleeping kong ni mo dinot khub bhal lae mane khub bhal lae jikono ekta time tu pon jam okoman rati nisra hebole gutie din tu ne jao okoman homo tu pon ja din tu he ekta homo tu puni go ekta mane moja lage mane bo dhuniar ba he tu amar jodi kono kheli meli kore ba kono jodi okoman bistar dia tete okoman khong uthi jae guza na ki kwa do ni guza mai ho tu amar gargi hiti amar beta hiti hui ase এইকেইটা আন্ধাৰ আপোনালোকে দেখি নাই পোৱা চাগে এইকেইটা হৈ আছে তো ফ্ৰেছ আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ নেক্সট ভিডিঅ'লৈ আপোনালোকে ৱেইট কৰি থাকক তো আজিলৈ আৰু